Monjoven Hair Transplant ৰ কথা কওঁ সো আমি 2010 ত ষ্টাৰ্ট কৰিলোঁ তেতিয়া আমি ফার্স্ট হেয়ার ট্রান্সপ্লান্ট নর্থ ইষ্টত আৰম্ভ কৰিছিলোঁ অকমান মই হেয়ার ট্রান্সপ্লান্টৰ বিষয়ে কৈ দিওঁ মানে বেসিক কথাটো হল মানুহ যেতিয়া টপা হৈ যায় পাঁচফালৰ এটা চুলি সদায় থাকি যায় সেইটো ৰিজন হৈছে পাঁচফালৰ চুলিখিনি খগনে পেলাব নোৱাৰে সো আমি কি কৰো পাঁচফালৰ চুলিটো গৈ পিনে আগফালে আনি পিনে লগাই দিওঁ তেতিয়া সি হৰ্মোন ৰেজিষ্টেণ্ট হৈ থাকে তাৰমানে ট্ৰান্সপ্লেণ্ট কৰিলে চুলিকেইটা পাৰ্মানেণ্টলি থাকি যায় নৰ্মেল চুলিৰ নিচিনা গজে কাটিব পাৰে খুৰাই দিলে আকৌ আহি যায়